হয় আজি সমগ্ৰ বিশ্বৰ লগতে বড়োলা ঈদগাহতো সমূহীয়া ভাৱে নামাজ আদায় কৰা দেখা গৈছে আজি পবিত্ৰ ঈদ উল ফিতৰ ঈদ উল ফিতৰ উপলক্ষে ইছলাম ধৰ্মীয় যিখন লোক আছে তেওঁলোকে আজি পৱিত্ৰ ঈদগাহত তেওঁলোকে নামাজ আৰু আমি পোনে পোনে যাম ইয়াতে দাদা এটা কথা দেখিব পাৰি গৌৰৱ গগৈ ডাঙৰ পবিত্ৰ ঈদ উল ফিতৰ ঈদ উল ফিতৰ উপলক্ষে সমগ্ৰ বড়োলা বাসী পাঁচ জামাতৰ লোক আজি উপস্থিত হৈছে ধন্যবাদ আমাৰ আই সকলোৱে ঈদমূৰবাৰক তথা আগন্তুক বিহুৰ শুভেচ্ছা থাকিল আমি ইয়াত যিসকল শিক্ষাইছোঁ তেখেতলোকলৈ বিধায়ক ভাস্কৰজ্যোতি বৰুৱা আৰু প্ৰাক্তন সাংসদ গৌৰৱ গগৈয়ে শুভেচ্ছাবি আমালৈ আগবঢ়াইছে গতিকে দুৱাৰ দুৱাৰ কৰিবলৈ কৈছে গতিকে আৰু লগতে আমি এই ইয়াৰ দ্বাৰা আমি এই নামাজত আমি ইয়াত চামিল হৈ সকলো গোটেই বিশ্ববাসীৰ শান্তি কামনা কৰিলোঁ আৰু দুৱাৰো ৰাখিব নিচিনা আল্লাহ আমাৰ ইমামচাবে লগতেই আমি সকলোকে সম্প্ৰীতি আৰু এন এনাজৰীডাল যাতে ইয়াৰ দ্বাৰা মজবুত হয় তাৰ বাবে তাৰ বাবে আল্লাহৰ ওচৰত দুৱা কৰিছোঁ আৰু আল্লাই যাতে আমাৰ ভাৰতখনক আৰু সমৃদ্ধিশালী আৰু অসমক আৰু শুমি ধেলে কৰি তোলে তাৰে কামনা বিশ্ব হাত তেওঁলোকে প্ৰাৰ্থনা কৰিছে ইয়াৰ হিমামগত আকেহেঁতেন এক সুন্দৰ বাৰ্তাভাৱে কি ক'ব আজি ঈদ উল ফিতৰৰ দিন হয় মুছলিম ধৰ্ম লোকসকলৰ আজি ঈদ হয় আৰু এই ঈদ হয় আহে আমাৰ ৰমজানৰ ত্ৰিছটা ৰোজা ৰখাৰ পিছত আৰু আমি দুই ৰেগাত ইয়াত ঈদৰ নামাজ পঢ়োঁ আৰু এই নামাজৰ পিছতে আমি বিশ্ববাসীৰ কাৰণে দুৱা কৰোঁ যে শান্তি সম্প্ৰীতি এনাজৰীডাল যাতে সকলো লগত মিলি জুলি আমাৰ গোটেই অসম তথা ভাৰতবৰ্ষ আৰু এই ইয়াত আজি আমি যি ঈদগাহ বৰহলা আ যি বৰহলা আঞ্চলিক ঈদগাহ বুলি আমাৰ প্ৰচাৰিত কৰা হয় যে এই এই ঈদগাহত বৰহোলা খেৰেমা চেৰেলি জামাত আৰু গৰাজান চাৰিখন সমাজ চাৰিখন জামাত লগ লাগি আমি ঈদগাহৰ নামাজ ইয়াত আদায় কৰোঁ আৰু এই নামাজৰ পিছতে আমি সকলো ভাল হেৰিৰ কাৰণে আমি সকলোৰে কাৰণে দুৱা কৰোঁ যাতে বিশ্ব শান্তি আৰু বেমাৰ আজাৰ যিবোৰ ধৰ যিবোৰ আহে আমাৰ বিপদ আপদ যাতে দূৰ হয় বুলি আমি এইটো যথেষ্ট সামগ্ৰিক দৃশ্য দেখুৱাম নিজসকলক অতি সুন্দৰ মুহূৰ্ত আৰু এই মুহূৰ্তত সকলো ইছলাম ধৰ্মীৰ যিসকল লোক আছিল তেওঁলোকে ঈশ্বৰৰ ওচৰত দুৱা কৈছে আচলতে বয়সস্থ যিসকল লোক আছে তেওঁলোকৰ ওচৰলৈ জামাত পোনে পোনে মই সামগ্ৰিক দৃশ্য এনেদৰে দেখুৱাই আছো অতি সুন্দৰ মুহূৰ্ত আৰু বিশ্ব শান্তিৰ বাবে তেওঁলোকে প্ৰাৰ্থনা কৰিছে আৰু এই মুহূৰ্তত বহুলা যি ঈদগাহ আছে ঈদগাহ জামাতত তেওঁলোকে আহি উপস্থিত হৈছে এক সুন্দৰ মুহূৰ্ত আৰু বয়সস্থ যিসকল জ্যেষ্ঠজন আছে তেওঁলোকৰ ওচৰলৈ যাম পোনে পোনে তেওঁলোকে এক সুন্দৰভাৱে উপস্থাপন কৰিছে বড়োলা জামাতত এক সুন্দৰ মুহূৰ্ত আপোনালোকে বড়োলা ঈদগাহ উপস্থিত হৈছে আৰু সকলো বিশ্ব শান্তিৰ বাবে সকলোৰে ওচৰত আপোনালোকৰ ওচৰত আপোনালোকে যোৱা কৰিছে কি ক'ব মুহূৰ্ত পবিত্ৰ দিন পবিত্ৰ দিন এই দিনটোতে আমাৰ ইছলাম সমাজে এই ঈদটো মানে সুন্দৰকৈ উদযাপন কৰে বিশ্ব শান্তিৰ বাবে গোটেই বিশ্বত অসমত ৰাইজৰ মাজত সদ্ভাৱ এটা সৃষ্টি হওক সকলোৱে ভালকৈ থওক শান্তিত থওক সাম্প্ৰদায়িকতা বা অন্যান্য যিবিলাক বেয়া বীজ কোনোবা মানুহে সোমোৱাই দিছে সেইবিলাক আমাৰ ইয়াৰ পৰা আঁতৰি যাওক আৰু মানুহবোৰ সুস্থ সবল হৈ থওক নিজে নিজে কাম কৰক তেওঁলোকে এক সুন্দৰ বাৰ্তা প্ৰেৰণ কৰিছে সমগ্ৰ বিশ্ববাসীলৈ কাৰণ সম্প্ৰীতিৰ নিদৰ্শন দাঙি ধৰিছে আৰু সকলো জাতি ধৰ্ম ভাষা নিৰ্বেক্ষে প্ৰতিজন লোকৰ বাবে তেওঁলোকে ঈশ্বৰৰ ওচৰত দোৱা প্ৰাৰ্থনা কৰিছে